বৰষুণৰ অন্তিম এপিছডত আপোনালোকে দেখিবলৈ পাইছিলে যে ৰিয়াই পুনৰ এক নতুন ষড়যন্ত্ৰ ৰচি আছে। আনপিনে আপোনালোকে দেখিবলৈ পাইছে অভিৰ দেউতাক যাবলৈ সাজু হৈছে মুম্বাইলৈ। আৰু আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আৰু আজি প্ৰমো হ'বলৈ গৈ আছে খুবেই ধামাকাদাৰ, কাৰণ আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ দেৱজানীয়ে অৰ্ণৱক ভাত খুৱাই আছে আৰু য'ত কৈ আছিলে যে ভাতকেইটা মুখত দি ভাল লাগিছেনে, মুখখন তিতা লাগিছে নেকি। তাৰপিছতে অৰ্ণৱে মাত দিছে যে তুমি ইমান মৰমেৰে ভাতকেইটা খুৱাইছা, মোৰ তিতা কিয় লাগিব, একেবাৰে মিঠা। তাৰে পিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ অভিয়ে মাকক কৈ আছিলে আমি যাক ব্লেম দিওঁ সেই মানুহজনে আচল সঁচা মিছা জানে, যেনে মই। বাকীবোৰে কেৱল সঁচা মিছাটো নজনাকৈ কেৱল সন্দেহে কৰে, যেনে তুমি। তাৰপিছতে প্ৰমোৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ মিকুৱে দেউতাকক কৈ আছিলে যে মাৰ কথা তই কিয় বিশ্বাস নকৰা, মাক তই কিয় মিছলা বুলি ভাব বুঢ়া। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 7:30 বজাত ৰং টিভিত আহিবলগীয়া বৰষুণ ধাৰাবাহিকখন খুবেই ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। এনেকুৱা পৰৱৰ্তী আপডেট পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি যাবলৈ নাপাহৰিব।